সমাগত দুৰ্গা পূজা চৌদিশে ব্যস্ততা বাঢ়িছে এতিয়া মিৎশিল্পীসকলৰ মই এতিয়া উপস্থিত আছো মাৰ্ঘেৰিটা দিহিঙৰ এক নং মাকো পথাৰৰ বাসন্তী শিল্পলয়ত ইয়াত দেখা গৈছে মৃৎ শিল্পীসকলে এতিয়া সম্পূৰ্ণ নিজৰ ব্যস্ত হৈ পৰিছে এই যি প্ৰতিমা নিৰ্মাণ কাৰ্যত মাৰ প্ৰতিমাত শেষ পৰকঢলাত এতিয়া মিৎশিল্পীসকলে দিনে ৰাতি একাকাৰ কৰি এনেদৰে প্ৰতিমা নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰিছে আৰু ইয়াৰ পৰা যিহেতু দেখা গৈছে প্ৰতি বৰ্ষতে এনেদৰে সকলোতকৈ বেছি ইয়াত প্ৰতিমা নিৰ্মাণ কৰা হয় আৰু এই বৰ্ষতো দেখা গৈছে যিহেতু পঞ্চাছৰো অধিক ইয়াত প্ৰতিমা নিৰ্মাণ কৰা হৈছে আৰু এই প্ৰতিমা তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তৰ লগতে ডিব্ৰুগড় চাবুৱা পানীতলা আৰু অৰুণাচললৈকে ইয়াৰ পৰা প্ৰতিমা যিহেতু যোৱা হয় আৰু প্ৰায় বাৰ ফুট উচ্চতাৰ ইয়াত যিহেতু মাৰ প্ৰতিমা নিৰ্মাণ কৰা হৈছে আৰু এই মৃৎ শিল্পীসকলে তেওঁলোকৰ নিজৰ হাতৰ পৰশত এতিয়া এই প্ৰতিমা নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰিছে আৰু কিছুদিনৰ পাছতে যিহেতু আহ দুৰ্গা মাৰ আগমন ঘটিব মা দুৰ্গাৰ আগমনৰ লগে লগে দেখা যাব যে এই প্ৰতিমাসমূহ ইয়াৰ পৰা বিভিন্ন প্ৰান্তলৈ কঢ়িয়াই লৈ যোৱা হব আৰু ইয়াত মৃত শিল্পী শিল্পী সকলো পৰশ্চয় আমি পোনে পোনে মাৰ প্ৰতিমা নিৰ্মাণ কৰাত ব্যস্ত হৈ থকা সেই মৃৎ শিল্পীসকলৰ কাষলৈ যাবলৈ যিহেতু চেষ্টা কৰিম আমি তেওঁলোকৰ মুখেৰে জানিম আহ যিহেতু আপুনি খুব সুন্দৰভাৱে মাৰ প্ৰতিমাত শেষ পৰশ ধৰাত ব্যস্ত হৈ পৰিছে আহ কি কব আপোনালোক

যিহেতু দেখা গৈছে খুব সুন্দৰ সুন্দৰ প্ৰতিমা নিৰ্মাণ কৰা হৈছে আমাৰ ইয়াৰ পৰা জিলাৰ বিভিন্ন প্ৰান্তত যায় তাৰপিছত ডিব্ৰুগড় আপোনাৰ চাবুৱা পানীত নালিয়াপুল তাৰপিছত অৰুণাচলত যায় অৰুণাচল খুমচা বৰদুমচা পেঙেৰি এইবিলাক জেগাত যিহেতু কব লাগিব মূল্য বৃদ্ধি যথেষ্ট হৈছে সেই অনুপাতে এই প্ৰতিমাৰ দামসমূহ আপোনালোকে সন্তোষজনক ভাৱে পাইছেনে আপোনালোকৰ বৃদ্ধি ক্ষেত্ৰত ন মূল্য বৃদ্ধিৰ কাৰণে আমি যিটো আমাৰ প্ৰাপ্য পাব লাগিছিলে সেই প্ৰাপ্যটো আমি পোৱা নাই ত' চব বস্তু আমাৰ কিনি আনিব লাগে ত' এইটো আমি আশা যেনেকুৱা কৰিছিলোঁ মানে সেইটো পৰিমাণে আমি পোৱা নাই আৰু আনিছোঁ যিটো ক'ব লাগিব আপোনালোকে এবাৰ যি খুব সুন্দৰভাৱে প্ৰতিমা নিৰ্মাণ কৰিছে ইয়াত যিশিল্পীসকল আনিছে ক'ৰ ক'ৰ পৰা আনিছে তেওঁলোকে যিটো আমাৰ শিল্পী আছে আপোনাৰ কলিকতাৰ আছে কোচবিহাৰ আছে নলবাৰী আছে বৰপেটা আছে গুৱাহাটীৰ আছে

ডিনাৰৰ পৰা ব্যস্ত হৈছে ৰাতিপুৱাৰ পৰা লাগে ৰাতিকৈ নটালৈকে আপোনাৰ তিনিটা চাৰি তিনিটালৈকে লাগি থাকোঁ আমি ক'ব লাগিব এইসকল মৃৎশিল্পী কিয়নো এওঁলোকে বিভিন্ন প্ৰান্তলৈ যোৱা এই প্ৰতিমাসমূহ ইতিমধ্যে নিৰ্মাণত ব্যস্ত হৈ পৰিছে আৰু ইয়াত দেখা গৈছে কলিকতাৰ পৰা আমন্ত্ৰণ কৰি অনা শিল্পীসকলে এই মাৰ প্ৰতিমা নিৰ্মাণ কৰিছে আৰু মাৰঘেৰিটাৰ এই যি দিহিং একনং মাকুম পথাৰস্থিত বাসন্তী শিল্পলত প্ৰতিবৰ্ষৰ দৰে এই বৰ্ষটো ইয়াত যথেষ্ট প্ৰতিমা নিৰ্মাণ কৰা হৈছে আৰু বাৰ ফুট উচ্চতাৰ প্ৰায় পঞ্চাছৰ অধিক ইয়াত প্ৰতিমা নিৰ্মাণ কৰা হৈছে যিহেতু আগন্তুক দুৰ্গা পূজা আৰু দুৰ্গা পূজাৰ ওচৰত পোৱাৰ লগে লগে ইয়াৰ পৰা বিভিন্ন প্ৰান্তলৈ মাৰ প্ৰতিমা প্ৰেৰণ হব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ